হাই ষ্টুডেণ্টছ আজি আমি আকৌ আমাৰ এটা নতুন চেপ্তাৰ ডিটাৰমিনাৰ্ছ লৈ আহিছোঁ অলৰেডি আমি ডিটাৰমিনাৰ্চৰ যিটো আৰ্টিকেল পাৰ্ট তাৰ অলৰেডি আমি এটা অফাৰ দিছোঁৱে আজি আমি ডিটাৰ্মিনাৰ্ছৰ আন আন কিছু গুৰুত্বপূৰ্ণ বস্তুসমূহৰ আমি অধ্যয়ন কৰিম আজি তো আজি ডিটাৰ্মিনাৰ্চ তোমালোকক শিকাম এতিয়া আমি জানিব লাগিব যে ডিটাৰ্মিনাৰ্ছ শিকাৰ আগতে আমাৰ কাউণ্টেবল নাউন আৰু আনকাউণ্টেবল নাউনৰ বিষয়ে জানিব লাগিব এতিয়া নাউন কি যে নাম বুজোৱা শব্দবৰাকীয়ে পদবৰাকীয়ে তোমাৰ কি বোলা হয় নাউন বোলা হয় হৈছে এতিয়া কাউণ্টেবল মানে কি কাউণ্টেবল মানে গুণিব পৰা আৰু আনকাউণ্টেবল মানে গুণিব নোৱাৰা তোমালোকে মন দিবা ডিটাৰ্মিনাৰ্চত কাউণ্টেবল আৰু আনকাউণ্টেবল নাউনৰ এটা ইম্পৰটেঞ্চ থাকে কাউণ্টেবল মানে হৈছে গুণিব পৰা আৰু আনকাউণ্টেবল মানে গুণিব নোৱাৰা যিবোৰ বস্তু আমি গুণিব পাৰোঁ সেইবিলাকক কাউণ্টেবল বুলি কোৱা হয় বা কাউণ্টেবল নাউন বুলি কোৱা হয় আৰু যিবোৰ বস্তু আমি গুণিব নোৱাৰোঁ সেইবোৰক তোমাৰ কি কোৱা হয় আনকাউণ্ট আনকাউণ্টেবল বা আনকাউণ্টেবল আনকাউণ্টেবল নাউন বুলি কোৱা হয় আজি আমি কাউণ্টেবল নাউন আৰু আনকাউণ্টেবল নাউনৰ বিষয়ে ফাৰ্ষ্ট অলপ নলেজ ল'ম তাৰপিছতে আমি ডিটাৰ্মিনেশ্যন পিনে অগ্ৰসৰ হ'ম এতিয়া আমি কেটামান উদাহরণ লৈছো উদাহরণ দেখে আমি পাবা তাতে বুকস রাইস চেয়ার্স সুগার ওয়াটার পেন্স। আমি ছটা উদাহরণ লৈছো ছটার আমি চিত্রও দিম ইয়াতে বুকস তোমার রাইস চেয়ার্স রাইস চেয়ার্স সুগার ওয়াটার পেন্স। যে বুকস কিতাব এই গুণি পড়ি নে নি রাইস গুণি পারিনে নে নি চেয়ার্স পারিনে নি সুগার পারিনে নি ওয়াটার গুণি পারি নে নি পেঞ্চ গুণিব পাৰি নে নোৱাৰি যদি পাৰি তেতিয়া তাক কি কোৱা হ'ব কাউণ্টেবল আৰু যদি গুণিব নোৱাৰি তেতিয়া তাক কি কোৱা হ'ব আনকাউণ্টেবল বুজিছে যদি গুণিব পাৰি কাউণ্টেবল আন গুণিব নোৱাৰিলে আনকাউণ্টেবল বুজিছে এইবাৰ আমি নেক্সট কি হ'লে যাওঁ আমি ইয়াত দিছে কাউণ্টেবলে সংখ্যা বা সংখ্যা বা নাম্বাৰ আৰু আনকাউণ্টেবলে পৰিমাণ বুজায় যিবোৰ বস্তুকে আমি সংখ্যাত পৰিণত কৰিব পাৰি এটা দুটা তিনিটা চাৰিটা পাঁচটা সেইবিলাকক কাউণ্টেবল বুলি কব পাৰিম আৰু যিবিলাকক কুনিব নোৱাৰি কিন্তু অলপমান অলপ খিনি হৈছে চামাজ অলপমান শ্ৰেণী দিয়া শ্ৰেণী কুনিব নোৱাৰি আমি বা দুটা আমাক দুটা দুটা কলম দিয়া বুলি ক'ব পাৰিম কিন্তু দুটা শ্ৰেণী দিয়া বুলি আমি কব কেতিয়াও নোৱাৰি ত' যিবোৰ বস্তু সেইকাৰণে কাউণ্টেবল সংখ্যা বুজোৱা হয় আৰু আনকাউণ্টেবলক পৰিমাণ বুজোৱা হয় এইবাৰ আমাৰ ইয়াত এটা চিত্ৰত পানী দিয়া আছে দেখিবা আমি যাক পানীৰ ওপৰত যিটো আমি কিন্তু আনকাউণ্টেবল দিয়া আছে মানে পানী আমি গুণিব নোৱাৰোঁ পাৰি নেকি পানী এটা পানী দুটা পানী তিনিটা পানী কেতিয়াও গুণিব নোৱাৰোঁ এনেকৈ এটা আনকাউণ্টেবল বুলি কোৱা হয় বুজিছে এইবাৰ চুগাৰ এইবাৰ চেনী বা ছুগাৰ ইয়াত গুণিব পাৰিম নেকি কেতিয়াও গুণিব নোৱাৰিম সেইকাৰণে ইয়াক কি ৰখা হৈছে আনকাউণ্টেবলত ৰখা হৈছে অলপমান চেনি দিয়া একাপ শ্ৰেণী দিয়া এক বাতি শ্ৰেণী দিয়া বুলি ক'ব পাৰিম কেতিয়াও ক'বলৈ দুটামান শ্ৰেণী দিয়া পাঁচটা শ্ৰেণী দিয়া এনেকৈ ক'ব পাৰিম নেকি কেতিয়াও ক'ব নোৱাৰিম দুটা কলম দিয়া ক'ব পাৰিম কিন্তু দুটা শ্ৰেণী দিয়ে কেতিয়াও ক'ব নোৱাৰিম সেইকাৰণে ইয়াক আনকাউণ্টেবল বুলি কোৱা হৈছে এতিয়া হৈছে চেয়াৰ চেয়াৰ কাউণ্টেবল নে আনকাউণ্টেবল চেয়াৰ কাউণ্টেবল কি চেয়াৰ গুণিব পাৰিম ইয়াত কেইটা চেয়াৰ আছে দুটা চেয়াৰ আছে তো গুণিব পাৰিম মানে ইয়াত কি হৈছে নাম্বাৰ বুজোৱা হৈছে অ'কে নে কি বুজোৱা হৈছে নাম্বাৰ বুজোৱা হৈছে কাউণ্টেবল ইয়াত নেক্সট ইয়াত আছে কিতাপ কিতাব কেইটা কিতাব ইয়াতে পাঁচটা কিতাব আছে তোমাক যদি ইয়াত কেইটা কিতাব আছে পাঁচটা কিতাব আছে যদি অল্প শ্রেণী রাখি কো পড়ি নাকি কব নারিবার হয় কি নাই এটা কাউন্টেবল এটা বুঝছে আর শ্রেণীটা আনকাউন্টেবল তা গুন কিতাব গুণব এটা তোমার কলম পেন ইয়ে কেটা তিন ছয় চারি দশটা কলম আছে ইয়াত কেইটা কলম আছে দশটা তা আনটিভেটলি কাউন্টেবল না আনকাউন্টেবল কাউন্টেবল নাম্বার পৰা হৈছে নাম্বার পরিমাণ নহয় নাম্বারত লব পার ডাইরেক্টলি হয় কি নাই কাউন্টেবল নেক্সট এইবাৰ আমাৰ আহিব তোমাৰ কি আছে চাব চাউল আছে চাউল এইটো কি আমি কি অলপমান চাউল নে কি মানে পাঁচটা চাউল বুলি কওঁ অলপমান গুণিব নোৱাৰি এইটো পৰিমাণ বুজাইছে সেইকাৰণে এইটো কি কোৱা হৈছে আনকাউণ্টেবল বুলি কোৱা হৈছে ক্লিয়াৰ এইবাৰ আকৌ আমি কৈছোঁ যে কাউণ্টেবলে সংখ্যা বা নাম্বাৰ আৰু আনকাউণ্টেবলে পৰিমাণ বা কোৱাণ্টিটি বুজায় ক্লিয়াৰ এইটো কাউণ্টেবলে সংখ্যা আৰু আনকাউণ্টেবলে কোৱাণ্টিটি বা পৰিমাণ বুজায় আমি এইবাৰ ফিউ লিটিলিটিল মেনিছে আৰু কি আছে লিটিল এ লিটিল দা লিটিল লিটিল এ লিটিল দা লিটিল আৰু আমি কি কৰিম তোমাৰ ফিউ এ ফিউ দা ফিউ আদি সম্পৰ্কে আমি অলপ নলেজ ল'ম আজি আজি তোমালোকক অলপমান শিকাম ফিউৰ বিষয়ে লেটিলৰ বিষয়ে মেনিৰ বিষয়ে মাছৰ বিষয়ে নাইবা এ ফ ইউ দা ফিউ এ লিটিল দা লিটিল ইত্যাদিৰ বিষয়ে তোমালোকক অলপ শিকাম আছে এতিয়া এতিয়া আমাৰ জানিব লাগিব যে কাউণ্টেবল যে কোনবোৰ কাউণ্টেবল আৰু কোনবোৰ আনকাউণ্টেবল যেনে ফিউ মেনি ফিউ মেনি তোমালোকে কাউণ্টেবুল বুলি ক'ব পাৰিম ফিউ এফ ইউ দা ফিউ এইবিলাক কি কাউণ্টেবল মানে এইবিলাক যিবিলাক নাউন আমি গুণিব পাৰিম বুঝছে সেইবিল কি করে সেইবিল ক্ষেত্রে আমি ফিউ মেনি এ ফিউ দাফু এই আমি ব্যবহার করি এই ডিপেন্ড করব প্রশ্নটার তোমার তো অপশনবিল ভিতর বুঝেছে ফিউ এটা কাউন্টেবল নাউন বুঝছে মেনি কাউন্টেবল ফিউ এ ইউ দাফু এই কাউন্টেবল বুঝছে তো এই যাক যেটা আমি ডিটার্মিনেস যাম যদি তো দেখো আই হ্যাভ ডেস পেন্স বুঝছে পেন্স আছে ডেট ফিউ ইউজ করি তাতে কেন পেন গুনব কারণ এই কাউন্টেবল এই শব্দবিল কাউন্টেবল এইবিল এই কাউণ্টেবলৰ এইবিলাক এইবাৰ আমি অলপ আনকাউণ্টেবলৰ চাওঁ এইবাৰ ৰিটায়াৰমেণ্ট আছে কোনোবিলাক আনকাউণ্টেবল যে এইবিলাক চাওঁ আমি যে কি কি আনকাউণ্টেবল আছে আমাৰ যে লিটিল মাছ লিটিল মাছটো কি আনকাউণ্টেবল হৈছে তাৰপিছত আমাৰ কি লিটিল এ লিটিল দা লিটিল যেতিয়া আমি ৰিটায়াৰমেণ্ট কৰিব যাম যে হি হেজ ডেছ ষ্ট্ৰেংথ তাৰ কিমান শক্তি আছে তাৰ কিমান শক্তি আছে গুণিব পাৰিম নেকি কেতিয়াও গুণিব নোৱাৰিম তেতিয়া এইবিলাকৰ ক্ষেত্ৰত ষ্ট্ৰেংথ হৈছে তোমাৰ কি আনকাউণ্টেবল সেইকাৰণে আমি অপশ্যনটো আমি চাব লাগিব কোনটো কাউণ্টেবল কোনটো আনকাউণ্টেবল তো আমি তাত কি কৰিম আনকাউণ্টেবল ইউজ কৰিম কেতিয়াও আমি তাত কি কাউণ্টেবল ব্যৱহাৰ নকৰোঁ হি হেজ ড্ৰেছ পেনছ তাত কি কৰিম সেইটো পেনছ পেন মানে কি কলম তো কলমত কি আমি কাউণ্টেবল শব্দকেইটা ইউজ কৰিম দাদা কাউণ্টেবলৰ ডিটামিনাকেইটা ইউজ কৰিম আৰু আনকাউণ্টেবলত আনকাউণ্টেবল দা লিটিল মাছ লিটিল লিটিল দাল লিটিল এইবিলাক আমি কি কৰিম ইউজ এইবিলাক আমি ইউজ কৰিম এতিয়া ফিউ লিটিল ফিউ আৰু লিটিলৰ বিষয়ে আমি অলপমান অৱগত হ'ম ফিউ আৰু লিটিলৰ বিষয়ে আমি অলপ অৱগত হ'ম কি আছে ইয়াত হি হেজ ডেছ ফ্ৰেণ্ডছ হেয়াৰ হি হেজ ডেছ ফ্ৰেণ্ডছ হেয়াৰ হি হেজ ডেছ ফ্ৰেণ্ডছ হেয়াৰ ইয়াতে দিছে আৰু দুই নম্বৰ কি দিছে দ্য অ'ল্ড মেন হেজ ডেছ ষ্ট্ৰেংথ দ্য ওল্ড মেন ষ্ট্ৰেংথ হি হেজ ডেছ ডেছ ফ্ৰেণ্ডছ হেয়াৰ ইয়াত এটা বস্তু চাবা ফিউ নে লিটিল বহাম প্ৰথমটো হৈছে হি হেজ ডেছ ফ্ৰেণ্ডছ হেয়াৰ ব্রেকেট তোমার দেড়শো পিসের সব ফ্রেন্ডস আছে তার ইয়াত কেজন বন্ধু আছে তো বন্ধু কেজন কি গুনব পারিম না নোয়ারিম আলটিমেটলি পারিম তো পারিম হলে কি ফিউ হবো না লিটিল হবো ফিউ হবো লিটিল তো আমি আনকাউন্টেবল ফিউ তো কি কাউন্টেবল আমি কাউন্টেবল মানে ফ্রেন্ডস গুনব পারি তো এর পরে কী লগাম ফিউ আর লিটিল পর কি লগাম আমি ফিউ ইউজ করিম ইয়াতে কি ইউজ করিম ফিউ ইউজ করিম নেক্সট দ্য ওল্ড ম্যান হ্যাজ ড্যাস স্ট্রেংথ স্ট্রেংথ মানে হয়েছে কি শক্তি তো বুড়া মানুষজনের ডেস স্ট্রেংথ আছে বুঝছে শক্তি আছে কিমান তো শক্তিক আমি গুণিব পাৰিম কি নোৱাৰিম তোমাৰ কিমান শক্তি আছে তাক কি গুণিব পাৰিবা নেকি কেতিয়াও গুণিব নোৱাৰিবা নাম্বাৰত কেতিয়াও প্ৰকাশ কৰিব পাৰিবা নেকি কেতিয়াও প্ৰকাশ কৰিব নোৱাৰা সেইকাৰণে ইয়াত আমি কি কৰিম তোমাৰ কি কি কৰিম যিটো ষ্ট্ৰেনটো আনকাউণ্টেবল সেইকাৰণে ইয়াত আমি কি ইউজ কৰিম লিটিল ইউজ কৰিম কিয়নো তাত আমি আগতে কৈছোঁ কোনবিলাক কাউণ্টেবল কোনবিলাক আনকাউণ্টেবল তাতে দেখুওৱা হৈছে যে লিটিল শব্দটো কি আনকাউণ্টেবলৰ ভিতৰত পৰে ফিউটো কিহত পৰে ফিউটো কাউণ্টেবলৰ ভিতৰত পৰে ইয়াত চাব লাগিব ফ্ৰেণ্ডছ কাউণ্টেবল নে আনকাউণ্টেবল ফ্ৰেণ্ডছ হৈছে কাউণ্টেবল ত' ইয়াত তাত সেই গ্ৰুপত কি আছিল ফিউটো কাউণ্টেবল আছিল ফিউত আমি ত' ফ্ৰেণ্ডছৰ আগত ফিউ বঢ়াই দিলোঁ আৰু ষ্ট্ৰেন্থ যিটো আছে ষ্ট্ৰেন্থ মানে কি ষ্ট্ৰেন্থ মানে হৈছে কি

গৰু কাউণ্টেবল নে আনকাউণ্টেবল গৰু পথাৰত যিমানকেইটা গৰু আছে তুমি গুণিব পাৰিবা নে নোৱাৰিবা আল্টিমেটলি পাৰিবা কাউচ কি হ'ব কাউচ হ'ব কি কাউণ্টেবল আৰু মিল্ক তুমি গুণিব পাৰিবা নে তোমাৰ গ্লাছত কিমান মিল্ক আছে কেতিয়াও গুণিব নোৱাৰিবা আল্টিমেটলি মিল্ক কি হ'ব আনকাউণ্টেবল হ'ব এতিয়া অপশ্যন আছো মেনি আৰু মাছ মেনি কি কাউণ্টেবল নে আনকাউণ্টেবল মেনি আমি তাত কি ৰাখিছিলোঁ কাউণ্টেবলত ৰাখিছিলোঁ আৰু মাছ কি ৰাখিছোঁ মাছ আনকাউণ্টেবল ৰাখিছিলো তালি মিল্ক কি হ'ব দেউচ ইন দা আৰমা মিল্কেৰ ডেছ কাউজ পাঁচটাও হ'ব পাৰে দহটা হ'ব পাৰে কিছু আছে হয় কি নাই গৰু আছে ফিল্ডত বা পঞ্চাছটা হ'ব পাৰে এইবিলাক গুণিব আমি পাৰিম তাৰ কাৰণে কি মিল্ক যিহেতু আনকাউণ্টেবল সেইকাৰণে তাত আমি কি আৰু অপশন কি আছে মাছ আর মেনি তো মাছ হবে ইয়ার মাছও আনকাউন্টেবল আর ইয়ার নাম কি আছে কাউস কি কাউস হয়েছে কাউন্টেবল কাউস কি কাউন্টেবল সেই কি হয়েছে আমার তা মেনি আর মাছের কাউন্টেবল কোনো মেনি কাউন্টেবল এই আমার বুঝা হয়েছে এবার ওয়ান মাছ টু মেনি ওয়ান মাছ টু মেনি প্রথম তো মাছ ব্যবহার করছে পিছত তো কি মেনি ব্যবহার করছে মেনসার তো দিছো এবার আমি তৃতীয় নেক্সট পার্ট লো আমি আহ ফিউ লিটিল মানে এটা ফিউ লিটিল এফ ইউ এ লিটিল দা ফিউ দা লিটিল মানে কি বুঝায় ফিউ বা লিটিল ইয়াতে ফিউ এফ ইউ দা ফিউ কাউন্টেবল ক্ষেত্রে লিটিল এ লিটিল দ্য লিটিল আনকাউন্টেবল ক্ষেত্রে তো ফিউ আর লিটিল মানে কি ফিউ আর লিটিল মানে কি নাই বুলিবই পারি একদম নাই যাতে এটা ভাল মানুহ এটা সাধু মানুষের শত্রু কেতিয়াবা বা থাকবে নাকি নাই বুলবই পারি এবার এফ ইউ এ লিটিল মানে অলপ আছে এ ফিউ মানে কাউণ্টেবলৰ অলপ আছে এ লিটিল মানে আনকাউণ্টেবলৰ অলপ আছে দা ফিউ আৰু দা লিটিল মানে কি অলপৰ গোটেইখিনি ফিউ শব্দটোৱে এনেকৈ লিটিল বুজায় অঁ চৰি অলপ বুজায় তো অলপ যিহেতু বুজায় তাল্টিপিটলি কি আছে এইবিলাক কি অলপৰ মানে অলপৰ সম্পূৰ্ণখিনি অলপমান গোটেইখিনি বুজিছে অলপৰ গোটেইখিনি কাৰণে তোমাৰ কি নাই বুলিব পাৰি ছেকেণ্ডটো হৈছে মানে অলপ বুজায় আৰু অলপৰ গোটেইখিনি বুজায় এতিয়া আমি নেক্সট পইণ্টলৈ আহিম এইবাৰ ফিউ আৰু লিটিলৰ ডিফাৰেঞ্চটো এইবাৰ আমি ল'ম ইয়াত কি দিছে যে আই এম চৰি আই স্পিক ডেছ ফ্ৰেণ্ড বুজিছে আই স্পিক ডেছ ফ্ৰেণ্ডছ এইবাৰ আৰু এটা আমি ল'ম যে এন অনেষ্ট পাৰ্চন হেজ ডেছ এনিমিজ প্ৰথমটোলৈ আমি যদি যাওঁ এন অনেষ্ট পাৰ্চন হেজ ডেৰছ এনিমিজ এটা সাধু মানুহ এটা ভাল মানুহৰ কিমান শত্ৰু থাকিব অলপ নাই বুলি পাৰি আই এম চৰি আই স্পিক ডেছ মই দুঃখিত মই একেবাৰে কম ফ্ৰেন্স জানো মানে কম ফৰাচী ভাষা জানো হৈছে তো ইয়াত কি হ'ব এফ ইউ এফ ইউ দা ফিউ লিটিল এ লিটিল দা লিটিল প্ৰথম কৈছে চাবা কি এটা অনেষ্ট মানুহ এটা খুব সাধু মানুহ এটা খুব ভাল মানুহ তাৰ কি হৈছে জ এনিমি মানে কি তাৰ কি খুব কম শক্তি থাকিব নাই বুলিবই পাৰি একদমেই কম মানে নাই বুলিবই পাৰি সেইকাৰণে কি আর এই তাত কি হয়েছে তোমার এনিমি মানে কি তাত ফিউ বহাম না লিটিল বহাম ফিউ বহাম কেন একেবারে কম আই এম আই এম সরি আই স্পিক ফ্রেঞ্চ ফ্রেঞ্চ মানে ভাষা তো ভাষার ক্ষেত্রে কি হব লিটিল হব কি হব লিটিল হব কেউ লিটিল হবো ইয়াত কেন ভাষাটা গুনি নোৱাৰিম আমি এই তাত লিটিল হবো ইয়াত বুজি পাইছা এ ননেস পার্সন হ্যাজ ফিউ এনিমিজ আই এম সরি আই স্পিক লিটিল ফ্রেঞ্চ মই ফ্রেঞ্চ ভাষা একবারে কবই নোৱাৰোঁ মানে নাই বুলিবই পাৰি ক'বই নোৱাৰোঁ মানে আৰু এটা কি মানুহ ইয়াৰ নাম কি কয় তোমাৰ সাধু মানুহ বা ভাল মানুহৰ শত্ৰু নাই বুলিবই পাৰি বুজি পাইছা ফিউৱে ফিউ মানে কি বুজায় নাই বুলিবই পাৰি বুজায় আৰু লিটিলে কি আছে তোমালোকে নাই বুলিবই পাৰি বুজায় সেইকাৰণে এনিমেজ যিহেতু মানে শত্ৰু শত্ৰুটো গুণিব পৰা যায় কাৰণ তাত ফিউ ইউজ কৰিছোঁ আৰু ফ্ৰেঞ্চ যিটো ভাষা সেইটো কি আছে সেইটো গুণিব নোৱাৰি ইয়াত কি কৰিছোঁ আমি লিটিল ইউজ কৰিছোঁ ক্লিয়াৰ ইয়াত উত্তৰত দেখা কি দিয়া আছে এইবাৰ নে এইবাৰ আমি কি কৰিম এফ ইউ আৰু এ লিটিলৰ ব্যৱহাৰ সম্পৰ্কে কৰিম আমি আগতে কৈছো এফ ইউ মানে অলপমান এ লিটিল মানে অলপমান এ ফ ইউ মানে কাউণ্টেবুলৰ অলপমান আৰু এ লিটিল মানে আনকাউণ্টেবুলৰ অলপমান হি হ্যাজ ড্যাশ বুকস তার ড্যাশ কিতাব আছে কি এ লিটিল হব না এফি হব আমি অলপ তার অলপমান কিতাব আছে কি বি ড্যাশ মিক মক অলপমান গাখীর দিয়া তো আলটিমেটলি এই দুটার ক্ষেত্রতে কি হয় যদি দেখা বুকস বুকস কি হব এফ ইউ না লিটিল আলটিমেটলি এফ ইউ হব কিয় এফ হব কারণ কিতাব আমি গুনিব পারিম আগতে আমি চিত্র বুঝাই দিছো আর এ লিটিল গিভ মি ড্যাশ মিল্ক মিল্ক গাখীর গুনিব পারিম নাকি গাখীৰ কেতিয়াও নাম্বাৰত আমি আনিব নোৱাৰিম এইটো কি পৰিমাণত আনিব পাৰিম অলপ এক বাতি এগিলাচ এক কাপ এনেকৈ আনিব পাৰিম গাখীৰক পৰিমাণত আনিব পাৰিম তাকে কিন্তু সংখ্যাত কেতিয়াও আনিব নোৱাৰিম কিন্তু কিতাপক কি কৰিব পাৰিম আমি সংখ্যাত আনিব পাৰিম নাম্বাৰত আনিব পাৰিম সেইকাৰণে নাম্বাৰত আনিব পাৰিলে কি হ'ব কাউণ্টেবল কেইটা কিতাপ আছে আমি গুণিব পাৰিম কিন্তু কেইটা মিল্ক আছে আমি কেতিয়াও গুণিব নোৱাৰিম এইটো পৰিমাণত এক কাপ এগিলাচ এক বাতি হৈছে তেনেকৈ আমি কি কৰিব পাৰিম গুণিব পাৰিম সেইকাৰণে কি হৈছে তোমাৰ কি কৰিম ইয়াতে হি হেজ এ ফিউ বুকছ গিভ মি এ লিটিল মিল্ক ক্লিয়াৰ এইটো অলপমান বুজায় এফ ইউ মানে আগতো নাই বুলিব পাৰি ইয়াত অলপমান বুজায় নেক্সট এইবাৰ আহিম দা ফিউ আৰু দা লিটিলৰ ব্যৱহাৰ সম্পৰ্কে দাফিউ মানে ফিউ মানে অলপ বুজায় অলপৰ সম্পূৰ্ণ কাউণ্টেবুলৰ ক্ষেত্ৰত অলপৰ সম্পূৰ্ণ আৰু দাল লিটিল মানে কাউণ্টেবল আনকাউণ্টেবুলৰ ক্ষেত্ৰত অলপ সম্পূৰ্ণ দাফিউত তোমাৰ কি হৈছে কাউণ্টেবলৰ সম্পূৰ্ণ আৰু যিমান বন্ধু আছে সকলো দুখীয়া তলপ আমেটলি তাৰ অলপ বন্ধু আছে কিন্তু গোটেইখিনিকে কি দুখীয়া অ'কে সি ড্ৰেন ডেছ মিল্ক সি তাৰ যি যিমান গাখীৰ আছিল সকলোখিনিয়ে তেওঁক খাই পেলালে ত' অলপৰ সম্পূৰ্ণ দৌৰ তাতে কি দেখাইছে অলপৰ সম্পূৰ্ণ তাৰ যিমান কি আছে তাৰ যিমান বন্ধু আছে সকলোখিনি প'ৰ মানে দুখীয়া সি ড্ৰেন ডেছ মিল্ক হি হেড তাৰ যিমান গাখীৰ আছিল তাৰ সম্পূৰ্ণ খাই পেলালে বা পি পেলালে তো এতিয়া কি দেখা যাব তাৰ ফ্ৰেণ্ডছ মানে গুণিব পাৰি আল্টিমেটলি দা ফিউ আৰু তোমাৰ মিল্ক গুণিব নোৱাৰি কি হ'ব তাত ডাল ইটিল ইয়াত দেখিবা ইয়াত এটা বস্তু দেখা যায় কি চেণ্টেঞ্চটো পঢ়িবা তাৰ যিমান বন্ধু আছে তাৰ সম্পূৰ্ণখিনিয়ে কিপৌৰ ত অলপৰ সম্পূৰ্ণ কথা বুজোৱা হৈছে ইয়াত আৰু সিংক যিমান খেদিছিল সকলোখিনিয়ে তেওঁ কি কৰে কিন্তু অলপ সম্পূৰ্ণখিনি যিমান আছিল সম্পূৰ্ণ খাই পেলালে ক্লিয়াৰ সেইকাৰণে অলপৰ সম্পূৰ্ণ ক্ষেত্ৰত কি ব্যৱহাৰ কৰা হয় অলপৰ সম্পূৰ্ণ ক্ষেত্ৰত তোমাৰ ডাফিউ বা দালি তিল ব্যৱহাৰ কৰা হয় তোমাৰ তাত কি কৰা হয় ডাফিউ বা ডাল ব্যৱহাৰ কৰা হয় আমি আৰু লাহে লাহে সম্পূৰ্ণ বুজাই দিম থেংক ইউ আমি তোমালোকক নেক্সট তোমালোকে যদি কিছু বুজি নোপোৱা আমি এইবিলাক আকৌ ডিটেইলছ আলোচনা কৰিম মই লাহে লাহে ফোন নম্বৰ দি দিম ডিছক্ৰিপশ্যন বক্সত তোমালোকে মোক ফোন কৰি তোমালোকে এইবোৰ সুধিব পাৰিবা ত' আমি ইয়াতে আজি সমাপ্ত মাৰোঁ লাহে লাহে আমি আকৌ Next topic only. I Thank you. Wish you all the best for your brighter future.